কি কৰি আছা কি কৰবা এনে মোবাইল লৈ বহি আছো মই তোমাৰ কাৰণে প্ৰশ্ন কেনেমান লিখি আনিছো তুমি মোক উত্তৰ দিবা দেই হয় নে পৃথিৱী আটাইতকৈ মৰমৰ কোন মা মা সমান কোনো মৰম হ'ব নোৱাৰে আটাইতকৈ কষ্ট কৰা ব্যক্তিজন কোন অবিয়াছলি দেউতা ন আটাইতকৈ ভাল লগৰিয়া কোন ভাই আচ্ছা প্ৰতিটো সময়তে কামত অহা বস্তুটো কি টকা মানি মানি আটাইতকৈ ভাল লগা সময়খিনি ক'ত তুমি কটাব বিচাৰা আটাইতকৈ ভাল লগা সময়খিনি মই ঘৰতে কটাব বিচাৰো তেনে বিয়া কি তুমি মানুহক দেখাবলৈ পাতিছিলা নেকি কামত আহে কোনোবা লগত থাকে কোনোবা মোক নকবা ইটো কৰা সিটো কৰা বুলি মোৰ নাম কতোৱেই নাই মানে আরে তোমার নাম তো কবলে লইছিলে ন মই কবলে কইছিলে তুমি নেক্সট কোয়েশ্চন তো কোটা আকো মোর নেক্সট কোয়েশ্চনই নাই হেতু লাস্ট কোয়েশ্চন আছিলে তুমি মোর নাম তো এবাৰো নললা কত মই লব লৈছিল ন মুগা টুক নাই নহয় আৰু মোক ইটো কৰা হিটো কৰা বুলি মোক আজি অপা নকবা তুমি লগত থাকে কোনোবা কামত আহে কোনোবা মোৰ মানে একোৱে নাই মানে অস্তিত্ব নাই মানে মই এতিয়া মাহঁতলে গুচি যাম মই এতিয়া বেগত কাপোৰ ভৰাওঁগে মই যাওঁগে মাহঁতৰ ঘৰলৈ মাজনী তই নোকোৱাকৈ আহিলি যে একো নাই হোৱা মোলৈ আজিৰ পৰা ফোন নকৰিবা তোমাৰ লগত মই একো কথা নাপাতো মোৰ নাম্বাৰ ডিলিট কৰি দিয়া খতম কোন তুমি তুমি যে ৰাতিপুৱা মোক বাঁহনি মাৰিব দিছিলা হাতত বাঁহৰ হ'ল সোমালে একো নহয় কাইলৈ ৰাতিপুৱা আকৌ মাৰি দিবা বাঁহনিডাল ওলাই যাব তোমাৰ ভালৰ কাৰণেহে কৈছো ইমান ফেচবুকৰ ন'টিফিকেশ্যন আহি থাকে কেনেকে বন্ধ কৰেনো মোক শিকাই দিয়া না ছেটিংছলৈ যোৱা তাৰপিছতে ওপৰলৈ চোৱাচোন কি দেখিছা ফেনখন দেখিছো কিনো তোমাৰ কথা পাতি খং উঠি থাকে খং উঠিব আকৌ খং উঠাটো মতা মানুহৰ লক্ষণ আৰু খং কমাটো খং কমাটো খং কমাটো আৰু বিবাহিত পুৰুষৰ লক্ষণ কি কৰে ঠেলাখন গৈছে যে বুঢ়া মানুহ এটাই বহুত কষ্টই ঠেলি নিছে মানে তাকে চাই আছিলো ঠেলা চাই আছিলা অঁ এতিয়া যে স্কুটি এখনত ৰঙা টপ এটা পিন্ধি ছোৱালীজনী গ'ল তুমি নেদেখিলা ৰঙা নহয় নীলাহে আছিলে কি আছিলে কি কালাৰ ব্লু কালাৰ আছিলে ব্লু কালাৰ আজি ব্লু কালাৰটো ৰেড কালাৰলৈ কেনেকে কনভাৰ্ট কৰিব পাৰি মই তোমাক শিকাম আহা নালাগে নেকি এই মতা মানুহবোৰ যে নিজকে বিয়াত টেঙৰ বুলি ভাবে আকৌ যেতিয়া মানুহজনী ঘৰলৈ যায় সিহঁতক কি ফুটি চাবা সকলো মতা মানুহ একে নহয় এতিয়া তুমি চোৱাচোন এই কিনা বৌজনীয়ে কেতিয়াবা মাকৰ ফালে গুচি যায় মোৰ ইমান বেয়া লাগে ছাব্বিছ জানুৱাৰীৰ ওপৰত অলপ কোৱাচোন তুমি মোক ছাব্বিছ জানুৱাৰীৰ ওপৰত ক'ব লাগিব ছাব্বিছ জানুৱাৰীৰ ওপৰত আছে সাতাইছ জানুৱাৰী সাতাইছ জানুৱাৰীৰ পিছত আছে আঠাইছ জানুৱাৰী আঠাইছ জানুৱাৰীৰ পিছত ঊনত্ৰিছ জানুৱাৰী আছে আকৌ ঊনত্ৰিছ জানুৱাৰীৰ পিছত ত্ৰিছ জানুৱাৰী আছে ত্ৰিছ জানুৱাৰীৰ পিছত একত্ৰিছ জানুৱাৰী থাকিব মানে এই মাহটো একত্ৰিছ দিনীয়া নহয় জানো সেইটোৱে আৰু
চাহপাতৰ টেমাটো ক'ত আছেনো কৈ নিদিয়া কিয়নো মাইকী মানুহবোৰে যে বস্তুবোৰ ক'ত থোৱা নহয় একো বিচাৰি নাপায় এ তোমালোক মতা মানুহবোৰ নহয় ন এটা কাম কৰিবলৈ দিলে হৈ গ'ল আৰু মানে চিঞৰ বাখৰ চকুৰ আগত থকা বস্তুটোকো বিচাৰি নোপোৱা মানে ওলাই আহা অকণমান আহি পিনে এই মাহঁতৰ খোৱা টেবুলৰ কাষতে এটা ড্ৰাম আছে ড্ৰামটো ভিতৰত নিমখ গুলি দিখা টেমাটোতে চাহ বাঢ়িছে বিচাৰি নাপায় মানে একো আইঔ দিমা